হাই ফ্রেন্ডস ওয়েলকাম টু স্টিজ স্পন্দন ফ্রেন্ডস আজ আমি কাহ মুখ অনাই বঞ্চি কবিতাটির প্রশ্ন উত্তর আলোচনা করা ও ডে করি প্রশ্ন নম্বর এক পাখক যা নির্দিষ্ট উত্তরমূলক প্রশ্ন নিম্নক্ত উক্তি মধ্যে যেগুড়ি ঠিক তাহা লেখ দেখিবা উক্তি কে উক্তি কো দিয়েছি জীবন অভাব মাছ বঞ্চিপারে জীবন কহিলে জল বা পাঁি তা অভাবের মাছ বঞ্চি না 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 এই উক্তিটি ভুল লেখিবে নাই। পরবর্তী উক্তি পাখু যা খ কৃষ্ণ তাঁর পিতা চন্দ্র আনি পাই অলি করুলে ঠিক না নাই। ঠিকই। কবিতার থিলা পিতা মাগিব কেহু হরি জীব ধন তাহলে তাহলে এই উক্তিটি ঠিক আছে আপনার এই উক্তিটি কে বাছিক লিখবে গ রে কেছি যশোদা কৃষ্ণ কু মথুরা যাওয়া বারণ করুলে ସଠିକ କଥା ଯଶୋଦା କୃଷ୍ଣଙ୍କୁ ମଥୁରାକୁ ଯିବାକୁ ମନା କରୁଥିଲେ ହଁ ମନା ତ କରୁଥିଲେ ଠିକ ଅଛି ଆପଣ ତାକୁ ବାଛିକି ଲେଖିବେ ତାପରେ ଉକ୍ତି ପାଖକୁ ଯିବା ଦେଖିବା କୃଷ୍ଣ ପିଲାଦିନେ ହଁ ଘରେ ଅଛି ଯଶୋଦାଙ୍କ ପକ୍ଷରେ ଯଶୋଦା ପକ୍ଷରେ କୃଷ୍ଣ ବିଚ୍ଛେଦ ଅସହ୍ୟ ଥିଲା ଠିକ ଅସହ୍ୟ ଥିଲା যশোদা চাহুলে কৃষ্ণ তাঁর ঠুড় অলগা হয়ে বা বিচ্ছেদ ঘটু বল তেম এই উক্তিটি ঠিক আছে এই উক্তিটি ঠিক আছে এই উক্তিটি মধ্যে ঠিক আছে পরবর্তী উক্তি পাখক যা কৃষ্ণ পিলা দিনে কাহকু ডর ন ভুল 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 ধাই অত কোল করু বসে ঘোড়াই মুখ গোটি না নাই তাহলে কৃষ্ণ পিলা দিনে ডরুলে তেম এই উক্তিটি ভুল কহিলা প্রথম উক্তিটি ভুল লা তাপরে দেখিয়া কোণ অ कृष्ण रागिगले र भाँगिदेले आमे समे जाचे कृष्ण रागिगले र भाँगिदिले नै कोपे उठी पाको भान्ड भांगुरे जीव धन ठिक ए उक्तिटी कु से भाँगिदि पाक भान्डको नाइ त छ कृष्ण उच्च चढी पर नथिले ठिक कथा कृष्ण उच्च पाहाचको ଚଢି ପାରୁନଥିଲେ ଉଚ୍ଚ ପାବଛ ନ ପାରୁ ଉଠିରେ ଯିବ ଧନ ତାହେଲେ ସେ ଚଢି ପାରୁନଥିଲେ ଏଇ ଉକ୍ତିରେ ଠିକ ଅଛି ଏଇ ଉକ୍ତିରେ ଠିକ ଅଛି ଏଇ ଉକ୍ତି ଠିକ ଅଛି ଠିକ ଅଛି ଏଇ ଉକ୍ତିଟି ମଧ୍ୟ ଠିକ ଅଛି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ପାଖକୁ ଯିବା ମାନେ ପ୍ରଶ୍ନ ନମ୍ବର ଦୁଇ ଏହାପରେ ଯିବା ପ୍ରଶ୍ନ ନମ୍ବର ଦୁଇ କଣ ଅଛି ପଠିତାଂଶରୁ ଶବ୍ଦ ବାଛି ଶୂନ୍ୟ ସ୍ଥାନ ପୂରଣ କର କଣ ଅଛି ପଠିତାଂଶରୁ শব্দ বা শূন্য পূৰণ কৰিব বহুত সৰল অঁ কৰে দেখিব কণ অঁ মা পু আখিৰে ড্যস লাগ পু আখিৰে অঞ্জন লাগি পাৰ্চন না পৰৱৰ্তী প্ৰশ্ন কণ অ মোৰ কথা কু ডাচ গ্ৰহণ কলা নাই মোৰ কথা কু তিলে মোৰ কথা কু তিলে গ্ৰহণ কলা নাই এতিয়া লেখিব কণ অঞ্জন বুজি পাৰচোন তাৰপৰা যোৱা পৰৱৰ্তী প্ৰশ্ন গৰীবটী ডাচ কেতি গৰীবটী চাহ গৰীবটীৰ ছা কেতি পৰৱৰ্তী প্ৰশ্ন পাখে যা ঘী ডাছ মণ্ডলৰে অদ্ভুত অপূৰ্ৱ জ্যোতি প্ৰকাশিত সন্য়াসীৰ মুখমণ্ডলৰে এই ক' লিখিব মুখ তাৰপৰা উ মোৰ সৈতে মোৰ ডাচ চবু যায় মোৰ সৈতে মোৰ ছাই সবুডে যায় মোৰ সৈতে মোৰ सब खाइसे जाए बुझि ना नपर जुन तिन नम्बर पाखु कि देखा तिन नम्बर दिइन्छ निम्नलिखित शब्द गुडिकर गद्य रूप लेख बहुत बढिया सहज प्रश्न अथिर अथिर गद्य रूप अस्थिर कस्थिर अस्थिर बुझि पर्छन् ना त सुमरि सुमरी गद्य रूप कन हे स्मरि स्मरण स्मरण करी सुमरी कहले स्मरण करी ତାପରେ ସ୍ଵପନ ସ୍ଵପନ କହିଲେ ସ୍ଵପନର ଗଦ୍ୟ ରୂପ କଣ ହବ ସ୍ଵପ୍ନ ତାପରେ ଯିବା ଜେହ୍ ଜେହ୍ ର ଗଦ୍ୟ ରୂପ କଣ ହବ ଯେପରି ଯେ ପରି ଯେପରିବା ଜେହ୍ ବୁଝିପାରୁଛନ୍ ନା ତାପରେ ଯିବା ପ୍ରଶ୍ନ ନମ୍ବର ଚାରି ପାଖକୁ ଦେଖିବା କଣ ଅଛି ପ୍ରଶ୍ନ କଣ ଦେଇଛି ପ୍ରଶ୍ନ ଦେଖିବା ଚାରି ନମ୍ବର ନିମ୍ନଲିଖିତ ଶବ୍ଦ ଗୁଡ଼ିକୁ ভিন্ন ভিন্ন অৰ্থ প্ৰকাশ কৰো বাক্যৰে ব্যৱহাৰ কৰ কাৰণ জীৱনৰ অৰ্থ ভিন্ন ভিন্ন আমি সমস্ত জানচে জীৱন কহিলে প্ৰাণ জীৱন কহিলে জল জীৱন কহিলে প্ৰাণ বায়ুকু জীৱন কোৱা যায় ত'লে এই জীৱনকু আমি অলগা অলগা বাক্যৰে প্ৰয়োগ কৰিব যোন অলগা অৰ্থ বা ভিন্ন অৰ্থ দৌব কেমি দেখিবা দেখোন জীৱন দেচি জীৱনৰ অৰ্থ কণ জীৱনৰ ধৰণ আমি কয় প্ৰাণ তাৰমানে ক' গোটেই বাক্য লিখিবা ক' হ'ব লিখিবা বজ্ৰপাতৰে মনে ৰখন্তু ক' লিখিব বজ্ৰপাতৰে পিলাটিৰ জীৱন চলগলা লাগে গোটেই জীৱন গোটেই জীৱন চালিগলা বজ্ৰপাতৰে পিলাটিৰ জীৱন চালিগলা তাৰপৰা আগ গে জীৱন কণ জীৱন বিনা মাছ বঞ্চি পাৰে না জীৱন বিনা মানে পাণি বিনা পাণ বিনা মাছ বঞ্চি পাৰে নাল জীৱন গোটেই জীৱন বজ্ৰপাতৰে পিলাটিৰ জীৱন চলি গলা জীৱন বিনা মাছ টি বঞ্চিপারে না যা চি চিৎা কোণ চিটা কাটন্ত চিটা চৈতন্য কাটেন না নাই লিখবে চি চৈতন্য কাটি মিথ্যা ভক্তি করা বা মিথ্যা ভক্তি দেখাই অপেক্ষা নিজের কর্তব্য সম্পাদন কলে ঈশ্বর খুশি হবে না গোটে হেখবে চি চৈতন্য কাটি লোক নেখিদেবে আপনার চিতা চৈতন্য কাটি লোকটি লোক ঠকে বুঝিপার না নিত্ত চৈতন্য কাটি ମିଥ୍ୟା ଭକ୍ତି ବା ମିଛ ଭକ୍ତି ଦେଖାଇବା ଅପେକ୍ଷା ନିଜର କର୍ତ୍ତବ୍ୟ ସମ୍ପାଦନ କଲେ ଠାକୁର ଖୁସି ହେବେ ଆଉ ଗୋଟେ ଚିତା କ'ଣ ଜୁଇ ଚିତାଗ୍ନି କ'ଣ ତାହେଲେ ଲେଖିବେ ସ୍ତ୍ରୀ ଲୋକଟି ତାର ସ୍ଵାମୀର ଚିତାକୁ ଡେଇଁ ପଡ଼ିଲା ନହେଲେ ପୁଅଟି ତା ବାପାଙ୍କର ଚିତା ଚିତାରେ ଅଗ୍ନି ସଂଯୋଗ ବା ଅଗ୍ନି ଦେଲା ଚିତାକୁ ନା ନାହିଁ ଲେଖିପାରିବେ କିଛି ଅସୁବିଧା ନାହିଁ ହରି ଦେଖନ୍ତୁ ହରି ହରି କ'ଣ ଜଣେ ହରି ଆମର ହରି ঈশ্বৰ ঠাকুৰ নাৰায়ণ হৰি নাই ত'লে ক' হ'ব মোৰ প্ৰত্যেক হৰি পূজা বা হৰি ভজন কৰে মোৰ প্ৰতীদিন হৰি ভজনৰ হৰি ভজনৰ নহ'লে হৰি আগ গোটেই হৰি অৰ্থ জহ্ন বা চন্দ্ৰ লিখিব হৰিকিৰণ শীতল শীতলতা প্ৰদান কৰে না নাই নহ'লে হৰিকিৰণ অত্যন্ত শীতল এই কথা লিখি পাৰিব তাৰপৰা বাল কণ বাল লেখিব শ্ৰীকৃষ্ণ যশোদা একমাত্ৰ বালে বালক নাই পিলা ଆଉ ଗୋଟେ ବାଳ କଣ ଆଉ ଗୋଟେ ବାଳ ହଉଛି ଆମେ ଯଦି କହିବା କଣ ବାଳ କାଳରେ ମୁଁ କ୍ରୀଡ଼ାରେ ମାତିଥିଲି ବା ଖେଳରେ ମାତିଥିଲି ନହେଲେ ଆପଣମାନେ ମଧ୍ୟ ଲେଖିପାରିବେ ଆଜିକାଲି ଛୋଟ ପିଲାଙ୍କର ବାଳ ପାଚିବାର ଝଡ଼ିବାର ସମସ୍ୟା ଦେଖାଗଲାଣି ଏଇଭଳି ଭାବରେ ବାଳକୁ ଲଗେଇକି ମଧ୍ୟ ଆପଣମାନେ ବାକ୍ୟ ଗଠନ କରିପାରିବେ ନିଶା ନିଶା କହିଲେ ଗୋଟେ ନିଶାର ଅର୍ଥ ହେଉଛି ଆମେ ସମସ୍ତେ ଜାଣିଛେ ରାତି ଏବଂ ଆଉ ଗୋଟେ ନିଶା ହଉଛି ନିଶା ନା କ'ଣ ଲେଖିବେ লোকটি নিশা খাই খাই মৰিগলা লিখি পাৰিব নহ'লে আউনিশা ক' ৰাক্ষ ৰাক্ষস মানুহ নিশাচৰ কুহায়ে বুজি পাৰ্চ ন এইভাল ভাৱে লিখি পাৰিব দেখন্তু জীৱন লগাইকি আপোনাৰ দুইটা বাক্য লিখি পাৰিলে অলগা অলগা অৰ্থ আছিল চিটা লাগে কৰি পাৰিলে হৰি লগাই কৰি পাৰিলে বা পাৰিলে নিশা লাগি পাৰিলে ত'লে আজি আমি এই চাৰি নম্বৰ যায় আলোচনা কৰিৱৰ্তী ভিডিঅৰে আমি অন্য় প্ৰশ্ন ৰোচনা কৰিব से त्य पर्न्त आमसहित जोडीक च्याने सब्सक्राइब गरु सब सबु जो साङसाथी अहिले तेयर गरिदिन्छु भिडियो टु जति भल लाग भिडियो निज हृदयहरू लाइक देव सहित कमेन्ट आपन मतामत रोजि नमस्कार जय जगन्नाथ बन्दे उत्कल जननी